গুড মৰ্ণিং সকলোকে কি খবৰ পৰা আজি বনাব লৈছোঁ মই জিকা আলু আৰু কণীৰ এটা সোৱাদ লগা ৰেচিপি মই কণীখিনি ফ্ৰাই কৰি ল'লোঁ বইল কৰি পিনে আৰু এইফালে জিকা আলুখিনি বইল কৰি পিনি লৈছিলোঁ এতিয়া মই গেছতে কেৰাহীখন পতাৰ পাছতে এই মছলা চছলা বিলাহী চিলাহীখিনি অকণমান গ্ৰেভি টাইপৰ বনাই লৈছোঁ এইবিলাক গ্ৰেভিখিনিতে মই ঢালি লৈছোঁ বইল কৰি লোৱা আলু আৰু জিকাখিনি এতিয়া মই এইখিনি দিয়াৰ পাছতে হাতাৰে অকণমান ভালদৰে হিলাই পিনি ল'ম মই দি লৈছোঁ এতিয়া ফ্ৰাই কৰি লোৱা কণীকেইটাও এইখিনি এতিয়া মই ইয়াত পানী অকণমান দি ল'ম গৰম পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই এইখিনি ভালদৰে উতলিবলৈ বা সিজিবলৈ দিম অলপ দেৰি উতলাৰ পাছতে মই এইখিনি হাতেৰে আকৌ ভালদৰে অলপমান লৰাই লৈছোঁ আৰু এয়া হৈ গ'ল যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে এইটোৱে লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই বাই